মূল্যবৃদ্ধি নিয়ন্ত্রণের নাটক, অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা, নাটকৰ দৰে কেতিয়াও যেন ৰাজ্যত নিয়ন্ত্ৰণ নহব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি। হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মনাখন। খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ। মূল্যবৃদ্ধিয়ে বাৰ মাহে দহে সৰ্বসাধাৰণ ৰাইজক, এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি। মূল্যবৃদ্ধিয়ে কেঁকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ। নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী। আমাৰ জিলাসমূহত আলুই হওক বা পিঁয়াজেই হওক বা নিত্য সামগ্ৰী, নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে। গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটো অজুহাতত যাতে দাম বৃদ্ধি নকৰে, আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে। বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে, জিলা আয়ুক্তই পালন কৰে, কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই। যোগান মন্ত্ৰীটো দূৰৰ কথা। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জিলাই জিলাই টাস্কফৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্কফৰ্চৰ প্ৰভাৱ। বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। চাউল, দাইল, মিঠাতেল, পাচলি, কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ। নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো। দাম বহুত বেছি, দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি, আৰু বজাৰ কৰা অসুবিধা হৈ গৈছে। আৰু এহেঁতো সঁচা কথাটো নকয়, ৰাস্তাত আহোঁতে চেলটেক্সবালা পুলিচবালা সেইবিলাক ধৰি থাকে, সেহেঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সিহঁতৰ, সেইবিলাক কথা ঠিক। আৰু এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে, আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে, সেই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ, সম্পূৰ্ণ মৌন, যোগান বিভাগ সম্পূৰ্ণ মৌন। এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ, অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা, অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও। একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে। মানুহৰ বস্তুত হাত দিব নোৱাৰি, হাত পুৰি গৈছে। দিনক দিনে আকাশলংঘী মূল্যবৃদ্ধি হৈছে, এয়া কিন্তু একদম অত্যন্ত দুৰ্ভাগ্যজনক, আৰু দুখীয়া ৰাইজৰ কাৰণে ই এটা মাৰাত্মক। চব্জিৰ দামবিলাক হৈছে এই আমাৰ বৰ্তমান চৰকাৰৰ অপৰাগতা আৰু তেওঁলোকৰ এইটো কোনো ৰকমৰ কণ্ট্ৰল নথকাৰ কাৰণে। মূল্যবৃদ্ধিক লৈ চৰকাৰৰ মতি গতি দেখি ক্ৰোধান্বিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ নাটক, অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা, নাটকৰ দৰে কেতিয়াও যেন ৰাজ্যত নিয়ন্ত্ৰণ নহব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি। হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মোনাখন। খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ। মূল্যবৃদ্ধিয়ে বাৰ মাহে দহে সৰ্বসাধাৰণ ৰাইজক, এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি। মূল্যবৃদ্ধিয়ে কেঁকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ। নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী। আমাৰ জিলাসমূহত আলুই হওক বা পিঁয়াজেই হওক বা নিত্য সামগ্ৰী, নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে। গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটো অজুহাতত যাতে দাম বৃদ্ধি নকৰে, আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে। বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে, জিলা আয়ুক্তই পালন কৰে, কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই। যোগান মন্ত্ৰীটো দূৰৰ কথা। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জিলাই জিলাই টাস্কফৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্কফৰ্চৰ প্ৰভাৱ। বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। চাউল, দাইল, মিঠাতেল, পাচলি, কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ। নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো। দাম বহুত বেছি, দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি, আৰু বজাৰ কৰা অসুবিধা হৈ গৈছে। আৰু এহেঁতো সঁচা কথাটো নকয়, ৰাস্তাত আহোঁতে চেলটেক্সবালা পুলিচবালা সেইবিলাক ধৰি থাকে, সেহেঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সিহঁতৰ, সেইবিলাক কথা ঠিক। আৰু এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে, আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে, সেই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ, সম্পূৰ্ণ মৌন, যোগান বিভাগ সম্পূৰ্ণ মৌন। এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ, অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা, অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও। একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে। মানুহৰ বস্তুত হাত দিব নোৱাৰি, হাত পুৰি গৈছে। দিনক দিনে আকাশলংঘী মূল্যবৃদ্ধি হৈছে,
এয়া কিন্তু একদম অত্যন্ত দুর্ভাগ্যজনক আর দুখিয়া রাইজর কারণে ই এটা মারাত্মক। সবজির দাম বিলাক হয়েছে এই আমার বর্তমান সরকারের অপরাগতা আর তেওঁলোকর এইটু কোনো রকমের কন্ট্রোল নথকার কারণে। মূল্য বৃদ্ধিক লৈ সরকারের মতিগতি দেখি ক্রোধান্বিত হয়ে পড়েছে সর্বসাধারণ জনতা। ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।